ব্রহ্মাণ্ডৰ আৰু মানুহৰ সহাবস্থান ঘৰচিয়া হৈ পৰিছে বনৰ জীৱজন্তু বন্যপ্ৰাণী প্ৰেমৰ বিৰল উদাহৰণ তিনিচুকীয়াৰ বাৰেগুৰিত তিনিচুকীয়াৰ পৰা মাত্ৰ 8 কিলোমিটাৰ বাট গলে পোৱা যায় এই বাৰেগুৰি অঞ্চল অঞ্চলত মানুহৰ সৈতে বাস কৰে হলো বান্দৰে 5টাকৈ পৰিয়ালৰ বাৰীত আশ্ৰয় লৈ আছে 21টা হলো বান্দৰে পৰিয়ালৰ নিজ সদস্যৰ দৰে হৈ পৰা হলো বান্দৰ কেইটাক দৈনিক যোগান ধৰা হয় খাদ্যৰ দেশ বিদেশৰ পৰ্যটকসকলৰো আকৰ্ষণ হৈ পৰিছে এই বাৰেগুৰি অঞ্চল বাৰেগুৰি তৰাজান ডেংকা লেচেংকা যজ্ঞখোৱা দীঘল হাকু হাতীজান বৰগাঁও মতাপুঙকে আদি কৰি প্ৰতিখন গাঁৱৰ ৰাইজে বনৰীয়া হলো বান্দৰ কেইটাক নিজৰ ঘৰৰ এটা পোহনীয়া জন্তুৰ দৰে মৰম চেনেহ কৰি খুৱাই আহিছে খাদ্য নিজ হাতেৰে ঘৰৰ কল নিজে নাখাই হলো বান্দৰক যোগান ধৰে বাৰেগুৰিবাসীয়ে বহু শিক্ষাৰ্থীৰ বাবে গৱেষণা কৰাৰ লগতে তথ্যচিত্ৰ নিৰ্মাণৰো পটভূমি হৈ পৰিছে হলো বান্দৰ আৰু মানুহৰ এই স্বাৰ্থহীন সম্পৰ্ক তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট হলো বান্দৰ আৰু মানুহৰ সহাবস্থান ঘৰচিয়া হৈ পৰিছে বনৰ জীৱ জন্তু বন্যপ্ৰাণী প্ৰেমৰ বিৰল উদাহৰণ তিনিচুকীয়াৰ বাৰেগুৰিত তিনিচুকীয়াৰ পৰা মাত্ৰ 8 কিলোমিটাৰ বাট গলে পোৱা যায় এই বাৰেগুৰি অঞ্চল অঞ্চলত মানুহৰ সৈতে বাস কৰে হলো বান্দৰে 5টাকৈ পৰিয়ালৰ বাৰীত আশ্ৰয় লৈ আছে 21টা হলো বান্দৰে পৰিয়ালৰ নিজ সদস্যৰ দৰে হৈ পৰা হলো বান্দৰ কেইটাক দৈনিক যোগান ধৰা হয় খাদ্যৰ দেশ বিদেশৰ পৰ্যটকসকলৰো আকৰ্ষণ হৈ পৰিছে এই বাৰেগুৰি অঞ্চল বাৰেগুৰি তৰাজান ডেংকা লেচেংকা যজ্ঞখোৱা দীঘল হাকু হাতীজান বৰগাঁও মতাপুঙকে আদি কৰি প্ৰতিখন গাঁৱৰ ৰাইজে বনৰীয়া হলো বান্দৰ কেইটাক নিজৰ ঘৰৰ এটা পোহনীয়া জন্তুৰ দৰে মৰম চেনেহ কৰি খুৱাই আহিছে খাদ্য নিজ হাতেৰে ঘৰৰ কল নিজে নাখাই হলো বান্দৰক যোগান ধৰে বাৰেগুৰিবাসীয়ে বহু শিক্ষাৰ্থীৰ বাবে গৱেষণা কৰাৰ লগতে তথ্যচিত্ৰ নিৰ্মাণৰো পটভূমি হৈ পৰিছে হলো বান্দৰ আৰু মানুহৰ এই স্বাৰ্থহীন সম্পৰ্ক তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট